স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল সহি এডুকেশ্যনেললৈ। UGC-NET Paper-1 ডিচেম্বৰ 2012 মই Part-1ত আপোনালোকৰ লগত 27টা প্ৰশ্নৰ বিষয়ে আলোচনা কৰিছোঁ। এইটো ভিডিঅ'ত মই আৰু কেইটামান প্ৰশ্নৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। 28 নম্বৰ প্ৰশ্নটো কি কৈছে? Which one of the following is correct? তলত দিয়া কোনটোৰ শুদ্ধ? অপশ্যন এ দিয়া আছে 1710 is equal to 1716, অপশ্যন বি 1710 equal to 178, অপশ্যন সি 1710 equal to 1011112, অপশ্যন ডি 1710 is equal to 1000112। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি 1710 is equal to 1000112। তাৰপিছত 29 নম্বৰ প্ৰশ্নটো কি কৈছে? দ্য ফাইল এক্সটেনশ্যন অফ MS Word ডকুমেণ্ট ইন অফিচ 2007, অৰ্থাৎ অফিচ 2007ৰ ফাইল এক্সটেনশ্যনটো কি হয়? অপশ্যন এ .pdf, অপশ্যন বি .doc, অপশ্যন চি .docx, অপশ্যন ডি .txt। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি .docx। 30 নম্বৰ প্ৰশ্নটো কি কৈছে? ডেছ ইজ এ প্ৰট'কল ইউজড বাই ইমেইল ক্লায়েণ্ট টু ডাউনলোড ইমেইল টু ইয়ৰ কম্পিউটাৰ, অৰ্থাৎ কোনটো প্ৰট'কল ইউজ কৰা হয় ইমেইল এটা ডাউনলোড কৰিবলৈ ক্লায়েণ্টে? অপশ্যন এ দিয়া আছে TCP, অপশ্যন বি FTP, অপশ্যন চি SMTP, অপশ্যন ডি POP। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি POP। তাৰপিছত 31 নম্বৰ প্ৰশ্নটো কি কৈছে? হুইচ অফ দ্য ফলোৱিং ইজ এ চ'ৰ্চ অফ মিথেন, অৰ্থাৎ তলত দিয়াৰ কোনটো মিথেনৰ চ'ৰ্চ বা তলতে কোনবোৰৰ পৰা মিথেন পাব পাৰি? অপশ্যন এ ৱেটলেণ্ডছ, অপশ্যন বি ফৰ্ম ইণ্ডাষ্ট্ৰী, অপশ্যন চি থাৰ্মেল পাৱাৰ প্লেণ্টছ, অপশ্যন ডি চিমেণ্ট ইণ্ডাষ্ট্ৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ ৱেটলেণ্ড। তাৰপিছত 32 নম্বৰ প্ৰশ্নটো কি কৈছে? মিনামাটা ডিজিজ ইন জাপান ৱাজ কজড বাই পলিউশ্যন ডিউ টু, অৰ্থাৎ জাপানত যিটো মিনামাটা ডিজিজ বা বেমাৰ হৈছিল সেইটো কিহৰ কাৰণে হৈছিল? অপশ্যন এ লেড, অপশ্যন বি মাৰ্কাৰী, অপশ্যন চি কেডমিয়াম, অপশ্যন ডি জিংক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি মাৰ্কাৰী। তাৰপিছত 33 নম্বৰ প্ৰশ্নটো কি কৈছে? বায়'মেগনিফিকেশ্যন মিনছ ইনক্ৰিজ ইন দ্য, অৰ্থাৎ বায়'মেগনেশ্যন মানে কি বুজায়, কোনটো বৃদ্ধিক বুজায়? অপশ্যন এ কনচেনট্ৰেশ্যন অফ পলিউটেণ্টছ ইন লিভিং অৰ্গেনিজিম, অপশ্যন বি নাম্বাৰ অফ স্পেচিছ, অপশ্যন চি চাইজ অফ লিভিং অৰ্গেনিজিম, অপশ্যন ডি বায়োমাছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ কনচেনট্ৰেশ্যন অফ পলিউটেণ্টছ ইন লিভিং অৰ্গেনিজিম। তাৰপিছত 34 নম্বৰ প্ৰশ্নটো কি কৈছে? নাগোয়া প্ৰট'কল ইজ ৰিলেটেড, অৰ্থাৎ নাগোয়া প্ৰট'কলটো কিহৰ লগত জড়িত? অপশ্যন এ ক্লাইমেট চেঞ্জ, অপশ্যন বি অ'জন ডিপ্লেশ্যন, অপশ্যন চি হেজাৰ্ডাছ ৱাষ্ট, অপশ্যন ডি বায়'ডাইভাৰ্চিটি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বায়'ডাইভাৰ্চিটি। তাৰপিছত 35 নম্বৰ প্ৰশ্নটো কি কৈছে? দ্য ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট চ'ৰ্চ আফটাৰ ফচিল ফুৱেল কণ্ট্ৰিবিউটিং টু ইণ্ডিয়াছ এনাৰ্জি নিডছ ইজ, অৰ্থাৎ ফচিল ফুৱেলৰ পিছত ইণ্ডিয়াত অৰ্থাৎ ভাৰতত কোনটো এনাৰ্জি বেছি প্ৰয়োজনীয়? অপশ্যন এ ছ'লাৰ এনাৰ্জি, বি নিউক্লিয়াৰ এনাৰ্জি, চি হাইড্ৰ' পাৱাৰ, ডি উইণ্ড এনাৰ্জি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি হাইড্ৰ' পাৱাৰ। তাৰপিছত 36 নম্বৰ প্ৰশ্নটো কি কৈছে? ইন কেছ অফ আৰ্থকুৱেক, অৰ্থাৎ ভূমিকম্পৰ ক্ষেত্ৰত এন ইনক্ৰিজ ইন মেগনিটিউড 1, অৰ্থাৎ মেগনিটিউড 1 ইনক্ৰিজ হ'লে এক মেগনিটিউড যদি বাঢ়ে ৰিক্টাৰ স্কেল ইমপ্লেছ কি আছিলে কি ক'ব? অপশ্যন এ 10-fold ইনক্ৰিজ ইন দ্য এম্প্লিটিউড অফ চিছমিক ৱেভছ, অপশ্যন বি 10-fold ইনক্ৰিজ ইন দ্য এনাৰ্জি অফ চিছমিক ৱেভছ, অপশ্যন চি 2-fold increase in the amplitude of seismic waves,
অপশ্যন ডি এ টু-ফল্ড ইনক্ৰিজ ইন দ্য এনাৰ্জি অফ চিছমিক ৱেভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ 10-fold ইনক্ৰিজ ইন দ্য এম্প্লিটিউড অফ চিছমিক ৱেভছ। তাৰপিছত 37 নম্বৰ প্ৰশ্নটো কি কৈছে, হুইচ অফ দ্য ফলোয়িং ইজ নট এ মেজাৰ অফ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স। অৰ্থাৎ তলত দিয়া কোনটো হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সত ধৰা নহয় বা মেজাৰ কৰা নহয়। অপশ্যন এ লিটাৰেচি ৰেট, বি গ্ৰছ এনৰলমেণ্ট, চি ছেক্স ৰেচিঅ', ডি লাইফ এক্সপেক্টেঞ্চি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি ছেক্স ৰেচিঅ'। তাৰপিছত 38 নম্বৰ প্ৰশ্নটো কি কৈছে, ইণ্ডিয়া হেজ দ্য হায়েষ্ট নাম্বাৰ অফ ষ্টুডেণ্টছ ইন কলেজ আফটাৰ। অৰ্থাৎ ভাৰত তলত দিয়া কোনখনৰ পিছতে আটাইতকৈ বেছি কলেজ আছে বুলি ধৰা হয়। অপশ্যন এ UK, অপশ্যন বি USA, অপশ্যন চি অষ্ট্ৰেলিয়া, অপশ্যন ডি কানাডা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি USA। তাৰপিছত 39 নম্বৰ প্ৰশ্নটো কি কৈছে, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ or are not correct about the Attorney General of India. One of this কি, the president appoints a person who is qualified to be a judge of high court to be Attorney General of India. তাৰপিছত কি কৈছে, he is the right of audience in all the courts of the country. Option 3 দিছে কি, he has the right to take part in proceeding of the Lok Sabha and Rajya Sabha. Fourth কি he has fixed tenure. Select the correct answer from the তলত দিয়া কোনবোৰ শুদ্ধ হয়। অপশ্যন এ 1 and 4, অপশ্যন বি 2, 3 and 4, অপশ্যন সি 3 and 4, অপশ্যন ডি 3 only. ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ 1 and 4। তাৰপিছত 40 নম্বৰ প্ৰশ্নটো কি কৈছে, which of the following prefix President Pranab Mukherjee desires to discontinue while interacting with the Indian dignitary as well as an official notice. অৰ্থাৎ তলত দিয়া কোনটো প্ৰেছিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীয়ে বাতিল কৰিছিল বা বন্ধ কৰি দিছিল অফিচিয়েল বা অন্য বাকী যিবিলাক অফিচিয়েল ষ্টাফ আছে সিহঁতৰ লগত ডিছকাছ কৰাৰ পিছত। ওৱানত দি আছে হিজ এক্সেলেঞ্চি, টুত দি আছে মহামহিম, অপশ্যন চিত দি আছে অনাৰেবল, অপশ্যন ফ'ৰত দি আছে চি অৰ শ্ৰীমতী। আৰু ইয়াৰ পৰা শুদ্ধ অপশ্যন দি আছে, অপশ্যন এত দি আছে 1 and 3, অপশ্যন বি 2 and 3, অপশ্যন চি 1 and 2, অপশ্যন ডি 1, 2 and 3। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 1 and 3, অৰ্থাৎ হিজ এক্সিলেঞ্চি এণ্ড মহামহিম। তাৰপিছত 41 নম্বৰ প্ৰশ্নটোত কি কৈছে, হুইচ অফ দ্য ফলোয়িং কেন বি ডান আণ্ডাৰ কণ্ডিশ্যন অফ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি। অৰ্থাৎ তলত দিয়া কোনটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত কৰা হয়। অপশ্যন ওৱানত দিছে কি, ষ্টেট লেজিসলেটিভ এছেম্বলিজ কেন বি এবলিশ্ড, টু চেণ্ট্ৰেল গভৰ্ণমেণ্ট কেন একুয়াৰ কণ্ট্ৰল অভাৰ দ্য বাজেট এণ্ড এক্সপেণ্ডিচাৰ অফ দ্য ষ্টেটছ। থ্ৰীত দিছে কি, চেলাৰিজ অফ দ্য জাজ অফ হাই কোৰ্টছ এণ্ড দ্য সুপ্ৰিম কোৰ্ট কেন বি ৰিডিউচড। 4 right to constitutional remedies can be suspended. Option A দিছে কি 1, 2 and 3, B দিছে 2, 3 and 4, C 1 and 2, D 2 and 3। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি 2 and 3। তাৰপিছত 42 নম্বৰটোত কি কৈছে, মেচ কৰিব কৈছে, তলৰ কোনটোৰ লগত কোনটো মিল যায়। ইয়াৰ অপশ্যনত এ পভাৰ্টি ৰিডাকশ্যন যিটো দিয়া আছে, পভাৰ্টি ৰিডাকশ্যন আছে এইটো লগত মিলিব এনৰেগা। তাৰপিছত বিল লগত যিটো আছে হিউমেন ডেভেলপমেণ্ট, এইটোৰ লগত মিলিব মিড ডে মিল স্কিম। ছ'চিয়েল এছিষ্টেঞ্চ চিৰ লগত মিলিব নেশ্যনেল অল্ড এজ পেঞ্চন NOAP। আৰু মিনিমাম নিড স্কিম এইটোৰ লগত পৰিব ইন্দিৰা আৱাস যোজনা। অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। তাৰপিছত 43 নম্বৰ প্ৰশ্নটো কি কৈছে, ফৰ
and for an efficient and durable learning অর্থাৎ efficient আর durable learning এর ক্ষেত্রে the learner should have learner কি থাকিব লাগে অপশন এ ability to learn অপশন বি requisite level of motivation only অপশন সি opportunities to learn only অপশন ডি desired level of ability and motivation ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন ডি desired level of ability and motivation ইয়াৰ পিছত 44 নম্বৰ প্ৰশ্নটো কি কৈছে ক্লাছৰুম কমিউনিকেশ্যন মাষ্ট বি ক্লাছৰুম কমিউনিকেশ্যন কেনেকুৱা ধৰণৰ হ'ব লাগে অপশন এ টিচাৰ চেন্ট্ৰিক বি ষ্টুডেণ্ট চেন্ট্ৰিক অপশন সি জেনাৰেল চেন্ট্ৰিক অপশন ডি টেক্সট বুক চেন্ট্ৰিক ইয়াৰ শুদ্ধ উত্তৰটো হ'ল সদায় ষ্টুডেণ্ট চেন্ট্ৰিক হ'ব লাগে অপশন বি 45 নম্বৰ প্ৰশ্নটো কি কৈছে দ্য বেষ্ট মেথড অফ টিচিং ইজ টু অপশন এ ইম্পাৰ্ট ইনফৰমেশ্যন অপশন বি আস্ক ষ্টুডেণ্ট টু ৰিড বুকছ চি সাজেষ্ট গুড ৰেফাৰেন্স মেটেৰিয়েল ডি initiate a discussion and participate in it ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন ডি initiate a discussion and participate in it তাৰপিছত 46 নম্বৰ প্ৰশ্নটোত কি কৈছে interaction inside the classroom should be generate option a argument option b informatory option c ideas option d controversy অৰ্থাৎ ক্লাছৰুমত যেটো আলোচনা কৰা হয় এটো কেনেকুৱা ধৰণৰ হ'ব লাগে এটো উত্তৰ অপশন হ'ব ৰাইট উত্তৰ হ'ব অপশন সি আইডিয়াস তাৰপিছত 47 নম্বৰ প্ৰশ্নটো কি কৈছে spare the rod and spoil the child gives the message that কি মেসেজ দিয়ে spare the rod and spoil the child option a punishment in the class should be banned corporal punishment is not acceptable c undesirable behavior must be punished option d children should be beaten with rods ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন সি undesirable behavior must be punished তাৰপিছত 48 নম্বৰ প্ৰশ্নটো কি কৈছে the type of communication that a teacher has in the classroom is termed as অৰ্থাৎ কেনেকুৱা ধৰণৰ কমিউনিকেশ্যন টিচাৰে এজন শিক্ষকে ক্লাছত কৰিব এটো কি বুলি কোৱা হয় অপশন এ ইণ্টাৰপাৰ্সনাল অপশন বি মাস কমিউনিকেশ্যন অপশন সি গ্ৰুপ কমিউনিকেশ্যন অপশন ডি ফেস টু ফেস কমিউনিকেশ্যন ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গ্ৰুপ কমিউনিকেশ্যন অপশন সি তাৰপিছত 49 নম্বৰ প্ৰশ্নটো কি কৈছে which of the following is an indication of quality of a research journal তলত দিয়া কোনটো ইন্ডিকেশন হয় রিসার্চ জার্নালের ক্ষেত্ৰত অপশন এ ইম্প্যাক্ট ফ্যাক্টর বি এইচ ইন্ডেক্স সি জি ইন্ডেক্স ডি I10 ইন্ডেক্স ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 49 এ ইম্প্যাক্ট ফ্যাক্টর তাৰপিছত 50 নম্বৰ প্ৰশ্নটো কি কৈছে গুড ৰিসার্চ ইথিক্স মিন্স গুড রিসার্চ ইথিক্স বলিলে কি বুঝা অপশন এ not disclosing the holdings of shares or stocks in company that sponsors your research option b assigning a particular research problem to one PhD or the research student only option c discussing with your colleagues confidential data from a research paper that you have reviewing for an academic journal option d submitting the same research manuscript for publishing in more than one journal ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন বি গুড রিসার্চ ইথিক্স মিন্স assigning a particular research problem to one PhD or research student only তাৰপিছত which of the following sampling method is based on probability অৰ্থাৎ তলত দিয়া কোনটো মেথড স্যাম্পলিংটো probability বেছি হয় অপশন এ convenience sampling option b quota sampling option c judgment sampling option d stratified sampling ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন ডি stratified sampling তাৰপিছত 52 নম্বৰ প্ৰশ্নটো কিছে which one of the following references is written according to American Psychological Association
অর্থাৎ APA ফরম্যাট। অপশন এ শর্মা ভি ডট 2010 ফান্ডামেন্টালস অফ কম্পিউটার সায়েন্স নিউ দিল্লি টাটা MC গারো হিলস। অপশন বি শর্মা ভি ডট 2010 ফান্ডামেন্টালস অফ কম্পিউটার সায়েন্স ডট নিউ দিল্লি টাটা MC গারো হিল। অপশন সি শর্মা ভি 2010 ফান্ডামেন্টালস অফ কম্পিউটার সায়েন্স নিউ দিল্লি টাটা MC গারো হিলস। অপশন ডি শর্মা ভি 2010 ফান্ডামেন্টালস অফ কম্পিউটার সায়েন্স নিউ দিল্লি টাটা MC গারো হিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ শৰ্মা ভি ব্ৰেকেটৰ ভিতৰত 2010 ডট ফান্ডামেন্টালস অফ কম্পিউটার সায়েন্স ডট নিউ দিল্লি টাটা MC গারো হিলস। তাৰপিছত 53 নম্বৰ এৰেঞ্জ দ্য ফলোয়িং স্টেপছ অফ ৰিচাৰ্চ ইজ কাৰেক্ট সিকুৱেন্স অৰ্থাৎ তলত দিয়া ডাটাবোৰৰ সিকুৱেন্স ৱাইজ লিখিব কৈছে। অপশন 1 দি আছে আইডেন্টিফিকেশন অফ ৰিচাৰ্চ প্ৰবলেম, বি লিসেনিং অফ ৰিচাৰ্চ অবজেক্টিভস, সি কালেকশন অফ ডাটা আৰু তাৰ পিছত দিছে মেথডলজি, 5 ডাটা এনালাইসিস, 6 রেজাল্ট এন্ড ডিভিশন। কোর্সবোৰ দি আছে এত দি আছে 1 2 3 4 5 and 6, with 1 2 3 4 5 and 6, C 2 1 3 4 5 and 6, D 2 1 4 3 5 1 6। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন বি 1 2 3 4 5 and 6। তো আইডেন্টিফাই দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট অৰ্থাৎ তলত দিয়া ইনকাৰেক্ট ষ্টেটমেণ্টটো আইডেন্টিফাই কৰিব গৈছে। এ দি আছে এ হাইপোথেসিস ইজ made on the basis of limited evidence as a starting point for the further investigations. Option B, a hypothesis is a basis for reasoning without any assumption of its truth. Option C, hypothesis is a proposed explanation for a phenomenon. D, a scientific hypothesis is a scientific theory. ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন ডি অপশন ডি অর্থাৎ ইনকারেক্ট অপশনটো যদি দিয়া আছে এ সাইন্টিফিক হাইপোথেসিস ইজ এ সাইন্টিফিক থিওরি। তাৰপিছত তলৰ পেছেজটো পঢ়িব গৈছে, পেছেজটো আপোনালোকে পঢ়ি চাব, মই আপোনালোকক উত্তৰটো কৈ দি আছোঁ। ইয়াত 55 নম্বৰ প্ৰশ্নটো দিয়া আছে দ্য পপুলাৰ ভিউ এবাউট দ্য প্ৰচেছ অফ আৰবানাইজেশ্যন ইন দ্য ডেভেলপিং কাণ্ট্ৰিজ ইজ অপশন এ পজিটিভ, বি নেগেটিভ, অপশন সি নিউট্ৰেল, ডি আনস্পেচিফাইড। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন বি নেগেটিভ। তাৰপিছত 56 নম্বৰ প্ৰশ্নটো কি কৈছে দ্য এভাৰেজ এনুৱেল ইনক্ৰিজ ইন দ্য নাম্বাৰ অফ আৰবানেটৰিজ দ্য ডেভেলপিং কাণ্ট্ৰিজ ফ্ৰম 1950 to 2000 AD ৱাজ ক্ল'জ টু কিহৰ লগত ক্ল'জ হয় কৈছে। অপশন এ 30 মিলিয়ন, অপশন বি 40 মিলিয়ন, অপশন সি 50 মিলিয়ন, অপশন ডি 60 মিলিয়ন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ 30 মিলিয়ন। তাৰপিছত 57 নম্বৰ প্ৰশ্নটো কি কৈছে দ্য ৰিয়েলিটি অফ আৰবানাইজেশ্যন ইজ ৰিফ্লেক্ট ইন অৰ্থাৎ ৰিয়েলিটিটো ক'ত ৰিফ্লেক্ট হয়। অপশন এ হাউ ৱেল দ্য চিচুৱেশ্যন হেজ বিন মেনেজড, বি how badly the situation has gone out of control. Option C, how fast has been the tempo of urbanization. Option D, how fast environment has degraded. ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ how well the situation has been managed। 58 নম্বৰ প্ৰশ্নটো হৈছে which one of the following is not considered as the indicator of urban quality of life. Option A, tempo of urbanization. Option B, provision of basic services. Option C, access to social amenities. Option D, all the above. ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ টেম্পো অফ আৰবানাইজেশ্যন। ইয়াৰ পিছত 59 নম্বৰ প্ৰশ্নটো দ্য অথৰ ইন দিছ পেছেজ হেজ ট্ৰাইড টু ফ'কাছ অৰ্থাৎ এই পেছেজটো অথৰে কি ক'ব বিচাৰিছে। অপশন এ এক্সটেনশ্যন অফ নলেজ, অপশন বি generation of environment consciousness, option C analytical reasoning, option D descriptive statement। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন C analytical reasoning।
তাৰপিছত 60 নম্বৰ প্ৰশ্নটোত কি কৈছে ইন দ্য above passage the author intended to state অৰ্থাৎ ওপৰত দিয়া পেছেজটোত অথৰে কি ইন্টেন্ড কৰিব খুজিছে অপশ্যন এ দ্য hazardous of the urban life অপশ্যন বি দ্য suffering of the urban life অপশ্যন সি দ্য awareness of human progress অপশ্যন ডি দ্য limits of growth ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি দ্য লিমিটছ অফ গ্ৰ'থ ভিডিঅ'টো চাই কেনে পালে জনাব যদি ভাল পাইছে লাইক কৰিব আৰু যদি কিবা জানিবলগীয়া থাকে বা আৰু কিহৰ ওপৰত ভিডিঅ' লাগে আপোনালোকে কমেণ্টত জনাব মোৰ চেনেলটো শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাই থাকিবলৈ ধন্যবাদ